হ্যালো ভাই নমস্কার মই আপোনাৰ প্ৰিয় খৰাচা অংকিত কুমাৰ এণ্ড মোনা হৈছে মহিমা দাস এই মুভি বিষয়ে আমি যদি কিছু শ্বেয়াৰ কৰিব চাহিব তালে মুভিৰে বহুত সাৰা ফানি মোমেণ্টছ আছে কাহিঁকিনা আমি গোটেই টিম হৈ কাম কৰিছিলোঁ আমি যেতিয়া মানে সেই আছিল ফটো শ্বুট কৰিব আম পাখু মোৰ তুপিৰ মেৰেজৰ সেই ফটোগ্ৰাফি কৰিব সেইটা গোটেই মুভিৰে সেই কনভৰ্ট কৰি দেখিব চাওঁছো তো সেই ভিতৰত সব ঘটনা ঘটুছে মুভিৰ ঘটনা একচুৱেলি তাৰ ভিতৰত আছে তু গোটেই কোটিপতি ঘৰৰ ঝিয় আৰু সি গোটেই ভিডিঅ' বালা से झियर दि दिन परे बाहागर ताबे लव मैरिज मोर कैरेक्टर होचे आमे जो ट्रैवल करछु आपन मन को पखु सेटा गुटे जर्नी अछि मोर टीम रो गुटे सिनेमा तो सिनेमा करिया पे गुटे बहुत ही यू नो वी आर सो डेस्परेट कि आमे गुटे फिल्म ता करिबो तो सेइ दिरे मु गुटे कैरेक्टर प्ले करछि सेटा होचे असिस्टेंट डायरेक्टर जे हीरो अछन्ती से होचन्ती डायरेक्टर আমি যেতিকি কাম মই পূৰ্বা মানে পূৰ্বৰু বি কৰিছি সবুতি ষ্টৰী বহুত নিয়াৰ থাকে বহুত ডিফৰেণ্ট কাইণ্ড অফ প্ৰেজেণ্ট হৈছে আজি তো তোৰ আৰু তোৰ গ্ৰুপৰ ফিল্ম শ্বুটিং মই কৰিবি এটা বি বহুত ডিফৰেণ্ট কাইণ্ড অফ ষ্টৰী দি আৰু সমস্ত আমি টিম ৱৰ্ক কৰিছো বহুত ভালৰে মুভিটো কমপ্লিট হৈছে তো আপোন মানে দেখন্তু আৰু বহুত সাৰা ভাল পাই আছে ৱাল টেলিভিজন প্ৰিমিয়াৰ দেখন্তু প্ৰিয়াৰ প্ৰি ৱেডিং লাভ ষ্টৰী আৰু ৰহিলা মাত্ৰ তিনি দিন সন্ধিয়া 6:30 বেলে তাৰাং প্লাছ আৰু তাৰাং টিভিৰে দেখিয়াকো বিলকুল বি ভুলিবেনি এই রবিবার সন্ধ্যা 6:30 কেবল তরঙ্গ তরঙ্গ প্লাস রে।